नमस्कार एतिया बातरे खयते स्टुडियोत मय शिखा अहोम विधानसभा निर्वाचनर दिन चमु चापि अहार लगे लगे प्रत्येकटो दलर माजत देखा गयसे एतिया पार्थित्व केन्द्रिक संघात शेहतिया कय कांग्रेस एआईडीएफर महाजोटर जे पार्थी तालिका सेई पार्थी तालिका घोषणा होवार पिसते ए दुइटा दलर माजत देखा गयसे किछु असन्तुष्टि बटद्रबार पार्थित्व प्रत्याशी गराकी एआईडीएफर बटद्रबार केन्द्रीय कमिटीर साधारण सम्पादक पार्थित्व प्रत्याशी आसिल किन्तु टिकट नपोवार बाबे बटद्रबार जेहेतु कांग्रेसे पार्थित्व प्रार्थी प्रक्षेप करिछे टिकट नपाय असन्तुष्ट होय एतिया बटद्रबार केन्द्रीय कमिटीर एआईडीएफर साधारण सम्पादक पदत्याग करिछे आमी जनाय आछो एई मुहूर्तर कांग्रेस एआईडीएफर महाजोटत आउल लागिछे कांग्रेस एआईडीएफर प्रार्थी तालिका घोषणा करार पिछते पदत्याग करिछे बटद्रबा एआईडीएफर केन्द्रीय कमिटीर साधारण सम्पादक मतिउर रहमाने बटद्रबात एआईडीएफर मतिउर रहमाने टिकट नपोवात निर्दलीय हिसाबे प्रार्थित्व आगबढ़ाबलै मनोनयन पत्र दाखिल करिछे बटद्रबार एआईडीएफर केन्द्रीय कमिटीर साधारण सम्पादक मतिउर रहमाने दल त्याग करिछे एआईडीएफ दल त्याग करिछे बटद्रबात एआईडीएफर प्रार्थित्व प्रत्याशी आसिल मतिउर रहमान टिकट नपोवात असন্তুষ্ট হৈ এআইডিএফৰ প্ৰতি অসন্তুষ্ট হৈ নিৰ্দলীয়ভাৱে প্ৰাৰ্থিত্ব আগবঢ়াবলৈ মনোনয়ন পত্ৰ দাখিল কৰে মতিউৰ ৰহমানে বৰদৰদিন আজমলে প্ৰতাৰণা কৰিছে বুলিও মত পোষণ কৰিছে প্ৰাৰ্থীগৰাকীয়ে আৰু ৰাইজক দিয়া প্ৰতিশ্ৰুতি আৰু ৰাইজৰ বিপুল অনুৰোধত নিৰ্বাচনত অংশগ্ৰহণ কৰিব বুলি জনাইছে মতিউৰ ৰহমানে এআইডিএফৰ পৰা পদত্যাগ কৰিছে বটদ্ৰবাৰ এআইডিএফৰ কেন্দ্ৰীয় কমিটীৰ সাধাৰণ সম্পাদক মতিউৰ ৰহমানে আৰু প্ৰাৰ্থিত্ব প্ৰত্যাশী আছিল বটদ্ৰবা সমষ্টিৰ পৰা কংগ্ৰেছ আৰু এআইডিএফৰ মহাজোটৰ যিখন প্ৰাৰ্থীৰ তালিকা সেই প্ৰাৰ্থীৰ তালিকাৰ পৰা নাম কৰ্তন কৰা হ'ল মতিউৰ ৰহমানৰ আৰু তাতে অসন্তুষ্ট হৈ দলীয় কৰ্মীক লগত লৈ দলীয় কৰ্মীৰ অনুৰোধত দলীয় কৰ্মীৰ সমৰ্থনত নিৰ্দলীয়ভাৱে আগন্তুক বিধানসভা নিৰ্বাচনত থিয় দিব মতিউৰ ৰহমানে এইখন আপোনালোকে প্ৰত্যক্ষ কৰিছে পদত্যাগ পত্ৰ মতিউৰ ৰহমানে ইতিমধ্যে এআইডিএফক দলক প্ৰেৰণ কৰিছে পদত্যাগ পত্ৰ আৰু বটদ্ৰবা সমষ্টিৰ পৰা আগন্তুক বিধানসভা নিৰ্বাচনত নিৰ্দলীয় হৈ প্ৰতিদ্বন্দ্বিতা কৰিব বটদ্ৰবাৰ এআইডিএফৰ কেন্দ্ৰীয় কমিটীৰ সাধাৰণ সম্পাদক সদ্য পদত্যাগী সাধাৰণ সম্পাদক মতিউৰ ৰহমানে দলৰ প্ৰতি অসন্তুষ্ট হৈ বদৰুদ্দিন আজমলৰ প্ৰতি অসন্তুষ্ট হৈ তেওঁ মত পোষণ কৰিছিলে যে বদৰুদ্দিন আজমলে তেওঁক প্ৰতাৰণা কৰিছে আৰু ৰাইজৰ বিপুল দাবীত ৰাইজৰ প্ৰতিশ্ৰুতি আৰু বিপুল দাবীত ৰাইজৰ অনুৰোধত নিৰ্দলীয় হৈ নিৰ্বাচনত অৱতীৰ্ণ হ'ব মতিউৰ ৰহমান কি কৈছিল মতিউৰ ৰহমানে এই মুহূৰ্তত আপোনালোকৰ বাবে আগবঢ়াইছো এই ঐক্যমঞ্চৰ ফালৰ পৰা আমি প্ৰাৰ্থিত্ব দিব বিচাৰিছো সেই চেণ্টিমেণ্টতে মইতো মাজতে ঐক্যমঞ্চ খেলি পিছত মই 2002-2006লৈকে মই সমাজবাদী পাৰ্টি কৰিছিলোঁ মই ষ্টেট মানে ষ্টেট সমাজবাদী ইয়থৰ মই প্ৰেচিডেণ্ট আছিলোঁ তাৰপিছততো ইউ ডি এফ কৰিলোঁ কিন্তু সদায় মোক ঐক্যমঞ্চ বুলি কোৱা হ'ল মোৰ আচলতে পলিটিকেল আইডেণ্টিটিটো হৈছে ঐক্যমঞ্চ আপোনাৰ যিটো বটদ্ৰবা সমষ্টি হয় সমষ্টিত আপুনি যদি জয়ী হয় হয় আচলতে কি কি উন্নয়ন কৰিব আপোনাৰ মূল সমস্যা কি আচলতে বটদ্ৰবা সমষ্টিত যিটো আপুনি সমস্যাটো সব ডিপাৰ্টমেণ্টৰে সমস্যা আছে ৰাস্তা ঘাটৰ পৰা আৰম্ভ কৰি বিয়াকৈ শিক্ষাৰ পৰিৱেশ উন্নয়ন হাঁ কৃষিখণ্ডত যথেষ্ট উন্নয়ন কৰিব লগা আছে স্বাস্থ্যখণ্ডত উন্নয়ন কৰিব লগা আছে এইবিলাক চবতো আজি পানী যোগান ইটো সিটো এইবিলাক চব নামমাত্ৰহে আছে কাৰ্যক্ষেত্ৰত এইবিলাকৰ ছাৰ্ভিচ মানুহে পাই থকা নাই তাৰ উপৰিও যিহেতু আমাৰ বটদ্ৰবা সমষ্টি এটা ঐতিহ্যমণ্ডিত সমষ্টি ইয়াত মানুহৰ সাংস্কৃতিক মূল্যবোধ মানুহৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত সমন্বয় ঐক্য এই ক্ষেত্ৰতো যথেষ্ট কাম কৰিবলগা আছে মহাসাগৰৰ আমাৰ নিৰ্বাচিত প্ৰতিনিধিজনৰ এই ক্ষেত্ৰত যথেষ্ট দায়িত্ব থাকে আমি আগন্তুক দিনত সেইখিনি দায়িত্ব আমি নিষ্ঠাৰে আমি পালন কৰিম মূল প্ৰতিদ্বন্দ্বী কোন বুলি ভাবে মূল প্ৰতিদ্বন্দ্বী বুলি ভাবা নাই কাৰণ মই ভাবিছোঁ মই নিশ্চিতভাৱে মই নিৰ্বাচনত বিজয়ী হ'ম মই সাধাৰণ সম্পাদক পদত আছিলোঁ মই ইতিমধ্যে অঁ ইতিমধ্যে মই ৰিজাইন কৰিছোঁ দুদিন আগতে পদৰ পৰাও ৰিজাইন কৰিছোঁ সাধাৰণ সম্পাদকৰ পৰাও প্ৰাথমিক সদস্য পদৰ পৰাও মই ৰিজাইন কৰিছোঁ কি কাৰণে যিহেতুকে মিত্ৰতা আছিল কংগ্ৰেছৰ কি কাৰণে মিত্ৰতাটো আছিল ৰাইজে খুব বেছি আশা দিছে মই আপোনালোকে জানে 2016 চনৰ নিৰ্বাচনৰ পিছতে মই পাৰ্টিৰ পৰা মই ৰিজাইন কৰিছিলোঁ ৰিজাইন কৰি মই চিটিজেনশ্বিপ ইছ্যুত কাম কৰিছিলোঁ 2016 চনৰ পৰা মোটামুটি 2019 চনলৈকে বেছিভাগ সময় মই দিল্লীতে আছিলোঁ সুপ্ৰিম কোৰ্টত কেছ চলি আছিল বা নেশ্যনেল লেভেলত আমি কিছু এৱাৰনেছ প্ৰগ্ৰামৰ কামত ব্যস্ত আছিলোঁ তো আজমল চাহাবে খুব জোৰ কৰি মোক পাৰ্টিত লৈ আহিলে মোৰ অনিচ্ছা স্বত্বেও তেওঁ মোক সমষ্টিত প্ৰজেক্ট কৰিলে
সমষ্টিৰ যিমান সংগঠন আছিল কমিটি চমিটি সব ভাঙি দিয়া হল। স্পেশাল অর্ডার মোক স্পেশাল ইনচার্জ বনোৱা হল। তো সংগঠন বনাইলো মই তো আপোনাৰ 2001 চনৰ পৰাই ইলেকশন খেলি আছো। 2011 চনত মই মাত্র 131 ভোটৰ ব্যৱধানত মই পরাজিত হৈছিলোঁ। তো মোৰ প্ৰতি মানুহৰ এটা ইমোশন আছে যিটো 2016 চনলৈকে এইটো কণ্টিনিউ কৰিছিল। তো 16 চনত মোক প্ৰাৰ্থিত্ব দিয়া নহল, তাৰ কাৰণে মই আৰু মানুহখিনিক কিমান কষ্ট দি থাকিম সেইবুলি ভাবি মই 16 চনৰ ইলেকশ্যনৰ পিছতে ৰিজাল্টৰ পিছতে মই ৰিজাইন কৰিলোঁ। মই বোলো মই আৰু পলিটিক্স নকৰোঁ। তো আজমল চাহাবে বহুত জোৰ কৰি অন্তত মিনিমাম 50 দিন তেওঁ মোৰ তাত কটকি পঠাইছে, নিজে কৈছে। বেছিভাগ সময় মই তেখেতক দিল্লী সুপ্রিম কোর্টতে তেখেতক বেছি সময় মই লগ পাইছিলোঁ। তো যি হোক, নেক্সট টাইম আকৌ সাংগঠনিক দায়িত্ব লৈ পেলাই মই যেতিয়া সমষ্টিত গৈছিলোঁ তেতিয়া মোৰ ৰাইজক এটা প্ৰতিশ্ৰুতি মোৰ দিব লগা হৈছিল যে আপুনিতো সংগঠন কৰে, তাৰপিছত ইলেকশ্যনৰ সময়তো নাইকিয়া হৈ যায়। হ্যাঁ, আপোনাক প্ৰাৰ্থিত্ব দিয়া নহয় কিবা কাৰণত, যি নহওক এবাৰ দিয়া হ'ব বুলি মইও ৰাইজক আশ্বাস দিছিলোঁ, আমাৰ সভাপতিও আশ্বাস দিছিল, মিডিয়াতো ছেভাৰেল টাইমছ তেওঁ ঘোষণা কৰিছে। যিহেতু গঠবন্ধনৰ কথা আছিল আৰু বটদ্ৰৱা সমষ্টিত এটা বৰদোৱা মানে এটা কালচাৰেল চেণ্টাৰ হিচাপে ইয়াৰ লগত এটা জড়িত কথা এটা থাকে যে ইয়াত UDFৰ পৰা প্ৰাৰ্থিত্ব নোপোৱাৰ সম্ভাৱনা বেছি, সেইটো কথাও মই সভাপতি মহোদয়ক জনাইছিলোঁ। বোলে ছাৰ যদি এলায়েন্স যদি কৰে তেতিয়াহ'লে মোক পঠাব নালাগে, মোক পঠাব নালাগে, যেনেকৈ আছে তেনেকৈয়ে থাক, ভাল হ'ব। কাৰণ মই গ'লে মোৰ লগত মানুহ ইমোশ্যনেলি এটাচটেড। 2001 চনৰ পৰা আজিলৈকে মোৰ সতীত্ব বহু মানুহৰ ইতিমধ্যে আপোনাৰ বিদায় লৈছে এই পৃথিৱীৰ পৰা, শতাধিক মানুহ যিসকল মানুহ এটা কমিটমেণ্ট লৈ আমাৰ লগত ৰাজনীতি কৰিছিল। তাৰপিছত আপোনাৰ 2016 চনৰ নমিনেশ্যনত যাওঁতে ডেপুটেশ্যনৰ পৰা ঘূৰি আহোঁতে আপোনাৰ ৰাস্তাত এক্সিডেণ্ট হৈ পেলাই দুজন মানুহ মৃত্যুমুখত পৰিল, এজনটো স্পট ডেথ হৈছে, এজন ঘৰত আহি ইয়াত দেখা লৈছে। তো এইবিলাক অলপ বেদনা বুকুত কঢ়িয়াই লৈ পেলাই মই পলিটিক্স কৰিছোঁ। তো এইবাৰ এই পৰিস্থিতিটোৰ পিছত মোক যেতিয়া প্ৰাৰ্থিত্ব দিয়া নহ'ল তেতিয়া মানুহে আৰু নমনা হ'ল, চাৰিওফালৰ পৰা এনেকুৱা এটা তীব্ৰ হেঁচা যে আপুনি নিৰ্বাচন খেলক, আমি আছোঁ আপোনাৰ লগত। মই আশা ৰাখিছোঁ যে বৰদোৱা সমষ্টিত যিখিনি মানুহৰ লগত মোৰ পাৰ্চনেল ৰিলেশ্যন আছে, ইট ইজ এনাফ টু উইন দ্য বেটেল। তো এটা পৰীক্ষা কৰি চাওঁ ৰাইজৰো ইচ্ছা, আৰু মই এটা লাষ্ট ট্ৰাই কৰি চোৱাৰ কাৰণে নমিনেশ্যনটো দিলোঁ। আপোনাৰ প্ৰতীক চিহ্ন এতিয়ালৈকে ফাইনেল হোৱা নাই, এইটো প্ৰতীক চিহ্ন মই দমকলৰ প্ৰতীক চিহ্ন দিছোঁ, যিটো অৱশ্যে প্ৰেছক্ৰাইব চেম্বল লিষ্টত নাই। 2 নম্বৰ প্ৰায়ৰিটিত আছে কি, লক এণ্ড কিৰ যিটো কি আছে, চাবি, চাবিটো দিছোঁ 2 নম্বৰ প্ৰায়ৰিটিত। এতিয়া অথৰিটিয়ে কোনটো দিয়ে দেখা যাওক। কমিটিসমূহে গোটেইখিনি পদত্যাগ কৰা নাই, তেওঁলোকেও হয়তো কৰিব ইচ্ছা কৰিলে, সেইখিনি তেওঁলোকৰ কথা। কেইখন কমিটি এতিয়া পদত্যাগ কৰিলে? কমিটিতো আমাৰ আঞ্চলিক আছে 18খন এতিয়ালৈকে কৰা, মানে আগৰতো গোটেইখিনি আছিলে, আকৌ যেতিয়া গোটেই কমিটিখিনি ভাঙি পেলাই মোক বনাবলৈ দিয়া হ'ল, মই আকৌ চেণ্ট্ৰেল অফিচৰ যথেষ্ট দায়িত্ব বহন কৰিব লগা হয়, সেই হিচাপে এতিয়ালৈকে 18খন আঞ্চলিক কমিটি আছে। কোনোবাই কোনোবাই কৰিছে, সকলোৱে কৰা নাই, এতিয়ালৈকে কৰিব আৰু যিসকলে কৰে। আৰু প্ৰতাৰণা বুলি মই পুনপটীয়া উত্তৰটো বিচাৰিম যে বদৰুদ্দিন আজমলে আপোনাক প্ৰতাৰণা কৰিলে নেকি? প্ৰতাৰণাটো কৰিলে, তেওঁতো মোক নিব নালাগিছিল, মইতো কমফৰ্টেবল পজিশ্যনত আছিলোঁ। মই ৰাজনীতি বাদ দি পেলাই মই খুব সুখী অৱস্থাত আছিলোঁ, মোক খুব মজবুৰ কৰা হ'ল লৈ যোৱাৰ কাৰণে। কিন্তু যিখিনি কথা তেওঁ আছিল মিডিয়াত আছে, বিভিন্ন মিডিয়াত ইতিমধ্যে প্ৰকাশ পাইছে, যিখিনি প্ৰতিশ্ৰুতি তেওঁৰ আছিল, মানে এলায়েন্সৰ পিছতো তেওঁ মোক প্লেচ কৰিব লাগিছিল, যিহেতু বৰদোৱা সমষ্টি ইয়াতে আপোনাৰ সত্ৰ সমষ্টি ইয়াৰ লগত এটা আৱেগ জড়িত কৰিব বিচাৰে, কিন্তু মই সেই আৱেগৰ ঊৰ্ধত আছিলোঁ। 2011 চনৰ নিৰ্বাচনত বৰদোৱা সত্ৰত মোৰ কাৰণে প্ৰসাদ বিতৰণ কৰিছিল, মাণ্ডলিক অনুষ্ঠান পাতি ঢোল চোল বজাই বৰদোৱা সত্ৰৰ মানুহে মোক আগুৱাই দিছিল,
বৰদোৱা অসম 2011 চনৰ নিৰ্বাচনত বৰদোৱা সমষ্টিৰ আপোনাৰ 10,000 ইণ্টেলেকচুৱেল নন মুছলিম মানুহ হিন্দু মানুহে মোক ভোট দিছে। গতিকে মোৰ ক্ষেত্ৰত এই লিমিটেশ্যনটো ইতিমধ্যে অতিক্ৰম হৈছে। গতিকে এই যে ইস্যুটো আহিলে বৰদোৱা থান ইয়াত মুছলমান কেণ্ডিডেট হ'ব নোৱাৰে, এই কথাটো মই ভাবোঁ মানুহে বিজেপি সাম্প্ৰদায়িক বুলি কয় আৰু মহাগঠবন্ধনৰ যিসকল অংশীদাৰ তেওঁলোকেও এই কথাটো যদি এটা নিয়ম বনাই লয় যে বৰদোৱাত থান সমষ্টি ইয়াত মুছলমান কেণ্ডিডেট হ'ব নোৱাৰে, মই ক'ম এইটো এটা চূড়ান্ত সাম্প্ৰদায়িক, এনেকুৱা সাম্প্ৰদায়িক কথা বিজেপিয়েও কোৱা নাই। আপুনি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ লগে লগে কংগ্ৰেছ প্ৰাৰ্থী যিহেতুকে এগৰাকী আছে আৰু এই প্ৰতিদ্বন্দ্বিতাৰ ফলত বিজেপি প্ৰাৰ্থীগৰাকী লাভান্বিত নহ'ব নেকি, আপুনি কি ভাবে লাভান্বিত হ'ব পাৰে নেকি? তেনেধৰণৰ কথা কোনোবাই ক'ব পাৰে, যোৱাটো নিৰ্বাচনততো তেনেকুৱা কিবা এটা হৈছে, মানুহে নেগেটিভ ভোটত আঙুলতা জিকি গ'ল বিজেপি দলৰ আৰু আঙুলতা ব্যক্তি হিচাপে গোটেই দুটা মিলি পেলাই 5,000 ভোটৰ কেপিটেল নাছিল, নেগেটিভ ভোটৰ কাৰণে 2016 চনত বিজয়ী হৈ গ'ল, ভাবিলে কংগ্ৰেছটো হাৰিলে। কিন্তু বিধায়িকাগৰাকীয়ে সমষ্টিত যিখিনি কাম কৰিছে আপুনি সন্তুষ্ট নে? অসন্তুষ্টিটো ৰাইজৰ আছে যথেষ্ট, অসন্তুষ্টি যথেষ্ট আছে ৰাইজৰ, কাৰণ তাই ভোটটো যেনেকৈ ইৰেস্পেক্টিভ অফ কাষ্ট এণ্ড ক্ৰীড ভোট পালে, কাম কিন্তু সেই হিচাপে নকৰিলে, মাইনৰিটি অঞ্চলবিলাকত তাইৰ মানে ন্যূনতম আপোনাৰ ডেভেলপমেণ্ট ৰুলো নাই, এই কথাটো ৰাইজে সদায় আপত্তি কৰিছে, আমিও লক্ষ্য কৰিছোঁ। এইটো ডিস্ক্ৰিমিনেশ্যনটো ৰাখিব নালাগে, এজন নিৰ্বাচিত প্ৰতিনিধি, তেওঁ জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে তেওঁ ৰাজ ধৰ্ম পালন কৰিব লাগে। মালিকে যদি আমাক কেতিয়াবা সেই দায়িত্ব দিয়ে আপোনালোকে নিশ্চয় দেখা পাব, আমি জাতি ধৰ্ম বৰ্ণৰ ঊৰ্ধত জনসেৱা কৰাৰ এটা মানসিকতা পুহি ৰাখিছোঁ আজি সুদীৰ্ঘ 20 বছৰে বৰদোৱা সমষ্টিৰ লগত।